জুবিন গাৰ্গ আৰু হীৰেণ ভট্টাচাৰ্য গান লিখিলে গান নহয়, সকলো সময়ত ভাল মাতেৰে গায়ক নহয়। ভাল গানে ভাল গানৰ কথাই মানুহক আকৰ্ষণ কৰে। গানৰ স্থায়িত্ব গানৰ কথাখিনিৰ ওপৰত নিৰ্ভৰ কৰে। গানৰ সুৰ মনত নাথাকিলেও গীতৰ কথা মনত থাকি যাব পাৰে। আমি ডক্টৰ ভূপেন হাজৰিকা বা ডক্টৰ বীৰেন্দ্ৰনাথ দত্তৰ গানৰ ক্ষেত্ৰতো দেখো গীতৰ কথা সুন্দৰভাৱে গীতবোৰ মনত থাকি যায়। অসমৰ একে ধাৰাৰ একে সুৰীয়া গীতৰ মাজত জুবিনে জোকাৰণি এটা দিলে। গান ভাল পাওঁ, সৰু ল'ৰা ছোৱালী ভাল পাওঁ, সৰুৰে পৰাই গান শুনি ভাল পাওঁ। এবাৰ এটা বিশেষ কামত গুৱাহাটীৰ পৰা যোৰহাটলৈ গৈছিলো। মই যোৰহাটলৈ যোৱাৰ কথা গম পাই দুজন ল'ৰা মোৰ ওচৰলৈ আহিল। ল'ৰা দুজনে মোক ক'লে, আপোনাৰ গীত এটা গাইছো কেছেটত। লগতে ল'ৰা দুজনে মোক টকা 300 দি গ'ল মোৰ গানটো কেছেটত ব্যৱহাৰ কৰাৰ বাবে। ল'ৰা দুজন আছিল জুবিন গাৰ্গ আৰু দেৱ বৰকটকী। কেছেটটো আছিল অনামিকা, গীতটো আছিল গানে কি আনে। সেয়াই জুবিনৰ লগত প্ৰথম চিনাকি। বহুদিনৰ পাছত জুবিন আকৌ আহিছিল, গান এটা দিছিলো। জুবিনে মোৰ 4টামান কবিতাত কণ্ঠ আৰু সুৰ দিছে। জুবিন সঁচাই আচৰিত। ইমান কম বয়সতে ইমান সোনকালে জনপ্ৰিয়তা লাভ কৰা দেখি মই আচৰিত হওঁ। জুবিন কোনো ৰেডিঅ'ৰ শিল্পী নহয়, দূৰদৰ্শনৰ শিল্পী নহয় বা তেনেধৰণৰ কোনো বেকগ্ৰাউণ্ডো নাই। জুবিনে যোগ্যতাৰ ভিত্তিতেই জনপ্ৰিয়তা পাইছে নিঃসন্দেহে। অসমীয়া গানৰ ট্ৰেণ্ডটো জুবিনে সলনি কৰি দিলে। বাদ্যযন্ত্ৰৰ ক্ষেত্ৰতো জুবিনৰ ভাল জ্ঞান আছে। জুবিনৰ দেউতাকৰ লগত মোৰ আগৰে পৰাই চিনাকি। জুবিনৰ দেউতাক কপিল বৰঠাকুৰক গোলাঘাটত SDO চিভিল হৈ থাকোঁতে লগ পাইছিলো। গোলাঘাটত অনুষ্ঠিত হোৱা এক সাংস্কৃতিক অনুষ্ঠানত। জুবিনৰ ওপৰত নিশ্চয় ঈশ্বৰৰ আশীৰ্বাদ আছে, নহলে মানুহে ইমান নিবিচাৰিলেহেঁতেন, নহলে মুম্বাই মিউজিক ৱৰ্ল্ডত সুযোগ নাপালেহেঁতেন। মোৰ নিজা ধাৰণা জুবিনৰ এই গান কিমান দিন জীয়াই থাকে মই ক'ব নোৱাৰো। গানক জীয়াই ৰাখে গানৰ কথাই। জুবিনৰ গান সম্পৰ্কে মই মন্তব্য নিদিওঁ। জুবিনৰ সকলো গান মই শুনা নাই। জুবিনৰ অভিনয় চাইছো। শেহতীয়াকৈ মন যায় নামৰ ছবিখনত জুবিনে বৰ সুন্দৰ অভিনয় কৰিছে। জুবিন সম্পৰ্কে এনেদৰে কৈছিল আমাৰ হিৰোদা অৰ্থাৎ হীৰেণ ভট্টাচাৰ্যই। পৰৱৰ্তী সময়ত হিৰোদাৰ কবিতা ক্ৰমে গানে কি আনে, ফুলেৰে সজালো, হেৰো বাঁহী, অ মোৰ ৰণৰ তেজী ঘোঁৰা, বকুল ফুলৰ দৰে আদিত জুবিন গাৰ্গে নিজেই সুৰ কৰি গাইছিল। হীৰেণ ভট্টাচাৰ্যদেৱৰ কবিতাৰে জুবিন গাৰ্গৰ গীত আৰু জুবিন গাৰ্গৰ গীতত হিৰোদাৰ কবিতা যুগ যুগান্তৰলৈ জীয়াই থাকিব। Chitrabon